Hi friends, welcome to my YouTube channel. আপোনালোকে background to দেখি নিশ্চয় ধৰিব পাৰিছে মই কোত আছো। বাৰু মই আপোনালোকক দেখাই দিও এবাৰ ইয়াৰ ভিউটো। এয়া চাওক, মই আছো GMCH পাহাৰৰ ওপৰত। ইয়াৰ পৰা গুটেই গুৱাহাটীখন দেখা পায়। চাওকচোন ইয়াৰ ভিউটো ইমান ধুনীয়া, বিশেষকৈ ৰাতি আহিলে বেছি ভাল লাগে, কিয়নো ৰাতি লাইটৰ পোহৰবিলাকত গুটেই গুৱাহাটীখন জিলিকি পৰে। First impression, you OPN. We should be closer than friends. If you OPN, engaging is on my. This is the rasta. Ifale GMCH jabo pari. Chune chune guam chuma kya unke to bomb pai. Aro ifale pura andhar hai se baro. Ifale jai Guwahati Medical College. মই জাষ্ট ইনেই ইফালে অহাৰ কাৰণে ভাবিলোঁ এটা সৰু ব্লগ আপোনালোকৰ মাজত লৈ আহোঁ। তো ইয়াৰ ভিউটো দেখি মোৰো ভাল লাগিলে, সেইকাৰণে আপোনালোককো ভাবিলোঁ ইয়াৰ ভিউটো দেখা। আৰু প্ৰত্যেকবাৰে মই আহিলে এই জেগাডোখৰত আহোঁৱেই, দিনতে হওক বা ৰাতিয়ে হওক, আৰু মেইনলি গৰম দিনত বেছি ভাল লাগে যিহেতু ইয়াত বহুত গছ আছে। খোৱাখিনি ভিডিঅ' কৰিবলৈ একচুৱেলি পাহৰি থাকিলোঁ, আৰু ঘৰৰ কাৰণে লৈছোঁ এইফালে পেষ্ট্ৰি। ঘৰ যাম, ভিডিঅ'টো চাই থাকক। মই এতিয়া পাইছোঁহি গণেশগুৰি। আপোনালোকে দেখা পাইছে জুৰদেদি যাওঁতে বহুত যথেষ্ট ভিৰ হয়, আৰু নতুনকৈ এখন অভাৰব্ৰিজ বনিছে। এই অভাৰব্ৰিজখন হোৱা তিনিমাহমান হৈছে, কিয়নো ইয়াত বহুত ট্ৰেফিক জাম, তো সেইকাৰণে বহুত সুবিধা হৈছে এতিয়া অভাৰব্ৰিজখন হোৱাৰ কাৰণে। আৰু এটা ছাইডে কানেক্ট হৈছে GS ৰোড, আৰু আনটো ছাইডে কানেক্ট হৈছে, মানে লেফ্টে কানেক্ট হৈছে হেঙেৰাবাৰী আৰু ৰাইট ছাইডে GS ৰোড। আৰু আপোনালোকে দেখা পাইছে সেইখন এখন ব্ৰিজ, সেইখন হৈছে ফুট ব্ৰিজ, কিয়নো ইয়াত এস্কেলেটাৰো আছে, কিয়নো এটা মূৰৰ পৰা ইটো মূৰ পাৰ হ'বলৈ যথেষ্ট অসুবিধা হয় যিহেতু বহুত জাম, সেইকাৰণে হোৱাৰ পৰা যথেষ্ট সুবিধা হৈছে। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।